बोल ब्रह्म स्लोगान तो इतना बोल मद भांग ड्रग्स खाम स्लोगान तो इतना ये हम गई आज उद्यम नृत्य प्रदर्शन करके डी जे बजाय एकदम गोटे पदपथ गोटे रास्ता तहतकाले उद्यम नृत्य प्रदर्शन कर गई थके और बोल ब्रह्म जी भक्ति भाव भक्ति भाव कि देखा पा ना আমি যেতিয়া বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ এছাম লোকে আমাক সমালোচনা কৰিছে যে আমি হিন্দু ধৰ্মৰ বিৰুদ্ধে আমি অপপ্ৰচাৰ চলাইছোঁ আমি যি বাতৰি সম্প্ৰচাৰ কৰিছোঁ একচুৱেলি আপোনাৰ পৰিলক্ষিত হৈছেনে যে কিবা আমি হিন্দু ধৰ্মৰ বিৰুদ্ধে আমি অপপ্ৰচাৰ চলাইছোঁ ধৰ্মক লৈ কিবা এটা আলোচনা কৰা মানে এইটো নুবুজায় যে আমি হিন্দু ধৰ্মৰ এগেইনষ্টত গৈছোঁ যে আমিও হিন্দু ধৰ্ম আমি হিন্দু মানুহ আমি ধৰ্ম আমি আমি পালন কৰিবলৈ বিচাৰোঁ কিন্তু আমি ধৰ্মটো আমি ভালকৈ পালন কৰিব লাগে গতিকে আমি যিবোৰে ধৰ্মটো একচুৱেলি কি বুজি নাপায় বলবমটো কেনেধৰণে হ'ব লাগে সেইটো বুজি নাপায় বা বলবমৰ যে এটা কাঁৱৰ যাত্ৰা বুলি এটা অংশ আছে বা এটা পাৰ্ট আছে সেইটো যদি বুজি নাপায় কেৱল তেখেতসকলে ভাবে যে মন ভাং গাছ খাই নৃত্য কৰিব লাগে অংশগ্ৰহণ কৰিব লাগে সেইসকলে ভাবে যে যে কোনোবাই আলোচনা কৰিলে সেইটোৱে হিন্দু ধৰ্মৰ এগেইনষ্টত কোৱা হৈছে বুলি ভাবিছে গতিকে মই ভাবোঁ যে এইটো এটা বন্তৰ কথা এইটো নোহোৱা নোপোজা কথা যে ভাবিব নালাগে যে হিন্দু ধৰ্মৰ এগেইনষ্টত আজি আমি বল ব্ৰহ্মৰ কথাখিনি পাতি আছোঁ এই কোনোবাই ভাবিব নালাগে যে আমি বল ব্ৰহ্মৰ এগেইনষ্টত আছোঁ আমি ক'বলৈ বিচাৰিছোঁ যে এটা শুদ্ধভাৱে হওক ভালকৈ হওক শৃংখলাবদ্ধভাৱে হওক গতিকে আৰু নিজৰ যিটো ধৰ্ম আমি সেই ধৰ্মটো যাতে ভালদৰে পৰিচালিত হওক সেই কথাটোহে আমি আলোচনা কৰিবলৈ যাওঁ ইয়াত হিন্দু ধৰ্মৰ বিৰোধী কোনো কথাটো আহিব নোৱাৰে और जैसा कि मैं लगातार दिखाने की कोशिश कर रहा हूँ बोल ब्रह्म को लेकर जिस तरह का कांड किया जाता है कुछ लोगों के द्वारा जो कर्म कांड किया जा रहा है लगातार मैं विजुअल दिखाने की कोशिश कर रहा हूँ और कुछ युवकों के वजह से जो पूरा बोल ब्रह्म है पूरा बोल ब्रह्म बदनाम हो रहा है और इसी को लेकर हम जो संस्थाएँ हैं संस्थाओं के पास जा रहे हैं और उनकी प्रतिक्रिया लेने की कोशिश कर रहे हैं और मैं फिलहाल उपस्थित हूँ असम जातीयतावादी युवा छात्र परिषद के कार्यालय में और मेरे साथ उपस्थित है कौन गोगोई जो असम जातीयतावादी युवा छात्र परिषद के केंद्रीय उपसभापति है और सीधे उनके पास जाऊंगा और उससे मैं थोड़ा प्रतिक्रिया लेने की कोशिश करूंगा प्रथम अपना स्वागत धन्यवाद जनासु की कब जे सब प्रथम कथा ये शुनब बेह लगिल कि सत्य तो सत्य जे बोल ब्रह्म जी जी भक्ति जी परवेश तहानी সেই বল ব্ৰহ্মটো আজি তাৰিখত বল ব্ৰহ্ম হৈ থকা নাই একে আশাতে কব পাৰোঁ যে আমি এতিয়া বল সেই বল ব্ৰহ্ম শ্লোগানটো এতিয়া বল মদ মদ ভাং ড্ৰাগছ খাম শ্লোগানটো এতিয়া এইটোহে হ'বলৈ গৈ আছে কাৰণ আমি দেখা পাইছোঁ যে বল ব্ৰহ্মৰ নামত এই উঠি অহা নৱপ্ৰজন্মৰ যুৱক যুৱতীসকলে উদ্যাম নৃত্য প্ৰদৰ্শন কৰে তেখেতসকলে ডি জে বজায় একদম গোটেই পদপথত গোটেই ৰাস্তাত তেখেতসকলে উদ্যাম নৃত্য প্ৰদৰ্শন কৰি গৈ থাকে আৰু বল ব্ৰহ্মৰ যিটো ভক্তিভাৱ সেই ভক্তিভাৱৰ কিন্তু আমি পৰিৱেশটো আমি দেখা পোৱা নাই আৰু এইবাৰ প্ৰায় আগতকৈ এবাৰ বেছি দেখা গৈছে যে সকলো সংবাদ মাধ্যমত বা নিউজ চেনেলবোৰ দেখা পাইছোঁ আমি যে মদ ভাং ড্ৰাগছ লৈ কেনে এই বল ব্ৰহ্মত যিসকলে ভাগ লৈছে অংশগ্ৰহণ কৰিছে সেইটো এটা নিন্দনীয় কাম আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই বল ব্ৰহ্মত অংশগ্ৰহণ কৰা নৱপ্ৰজন্মসকলক আমি এটা কথা আমি আহ্বান জনাবলৈ বিচাৰিছোঁ যে শিৱক আৰাধনা কৰা এটা উৎসৱ যিটো সাধাৰণতে বিহাৰ ইউপিৰ বিহাৰী সম্প্ৰদায়ৰ লোকসকলে এইটো পালন কৰে আৰু তেখেতসকলে ইয়াৰ এটা প্ৰধান অংগ হৈছে যে এটা কাঁৱৰ যাত্ৰা সেই কাঁৱৰ যাত্ৰাটো হৈছে যে এটা কান্ধত এডাল মাৰি লৈ দুইফালে আপোনাৰ টেকেলি লৈ পানী আনে আৰু সেই পানী আনি কিনে শিৱক আৰাধনা কৰে যিটো আমি আমি গম পাওঁ বুজি পাওঁ কিন্তু আজি তাৰিখত সেই কাঁৱৰ যাত্ৰাটো আমি দেখা আমাৰ পৰিলক্ষিত হোৱা নাই কাঁৱৰ যাত্ৰাটো বিলুপ্ত হৈ গৈছে তাৰ সলনি এই গাড়ী আগত চাউণ্ড বক্স লগাই কিনে ডি জে লগাই কিনে কেলে উদ্যাম নৃত্য প্ৰদৰ্শন কৰি গৈ আছে য'ত শিৱৰ কোনো আৰাধনাৰ কোনো নাম নাই ভক্তিৰ কোনো এটা পৰিৱেশ নাই গতিকে আমি এটা উদ্বেগ প্ৰকাশ কৰিছোঁ আৰু আমি নৱপ্ৰজন্মক আমি আহ্বান জনাইছোঁ যে একচুৱেলি ধৰ্মটো কি তেখেতসকলে বুজি পাওক আমি বল ব্ৰহ্মটোনো কি বুজি পাওক এই কাঁৱৰ যাত্ৰাটো কি সেইখিনি কথা বুজি পায় তেখেতসকলে যাতে হিন্দু ধৰ্মৰ যিটো এটা অংশ বল ব্ৰহ্ম বা কাঁৱৰ যাত্ৰা সেইটো যাতে সেই তাৰ পৰম্পৰাটো যাতে তেখেতসকলে ভালকৈ পালন কৰে তাৰ কাৰণে আমি এটা আহ্বান জনাইছোঁ আৰু হিন্দু ধৰ্মৰ মানে বিচলিত কৰিব নালাগে হিন্দু ধৰ্ম বিপথে পৰিচালিত কৰিব নালাগে গতিকে আমি যিটো ধৰ্ম যোনে যি ধৰ্ম পালন কৰে আমাৰ আমি সেইটো আহ্বান জনাইছোঁ যে ভালকৈ পালন কৰিব লাগে যাতে ভগৱানকো অপমান কৰি কিনে যাতে আমি সেই ভগৱানৰ উৎসৱটো যাতে আমি পালন নকৰোঁ তাৰ কাৰণে আমি নৱপ্ৰজন্ম উঠি অহা ল'ৰা ছোৱালীখিনিক আমি এটা আহ্বান জনাইছোঁ যে বল ব্ৰহ্মৰ নামত এই মদ ভাং ড্ৰাগছ পৰিহাৰ কৰিব লাগে আৰু সম্পূৰ্ণ মনত ভক্তিভাৱ লৈ এই বল ব্ৰহ্মত অংশগ্ৰহণ কৰিব লাগে আৰু কাঁৱৰ যাত্ৰাটো কৰিব লাগে পুলিচ প্ৰশাসনৰ ভূমিকাক লৈ আপুনি কিমান সন্তুষ্ট বিগত দিনত আমি যথেষ্ট যেতিয়া 31 ডিচেম্বৰ অহাৰ লগে লগে তেওঁলোকে যথেষ্ট কঠোৰ হয় কিন্তু এই বল ব্ৰহ্মক লৈ আজি পিষ্টললৈকে উদ্ধাৰ হৈছে
ড্রাগস উদ্ধার হয়েছে, কিন্তু তারপর আপনি তিনিচুকীয়া জেলাখনত দেখা পাইছে না প্রশাসনের যে কঠোর ভূমিকা পরিলক্ষিত হয়েছে না আপনার? না না, এই ক্ষেত্র জেলা প্রশাসন সম্পূর্ণ ফেলার হয়েছে। তখন শুনিলেও বেয়া পাব, কিন্তু আমি তো কবলে বাধ্য যে আজি রাস্তার কিনারত থাকা মানুষবুড়ে কিন্তু এরাতি হব নয়। কেলে হব নয়? এই যুক্ত উদ্যাম নৃত্য বা যুক্ত একদম উচ্চ স্বর যে সাউন্ড সিস্টেম যে বজায় গান গায় গিয়ে থাকে, তার ফলত রাস্তার কিনার মানুষখিনিয়ে কিন্তু হব নয়। আর এই আমি ভাবো যে জেলা প্রশাসন এই কন্ট্রোল করবেন। যে ধরনের দুর্গা পূজাত, বিশেষ করে তিনিচুকীয়া দুর্গা পূজা যেটা ভাষণটি হয়, সেই ভাষণের সময় এটা এটা ঠাইত সেই গোটেই সাউন্ড সিস্টেম সাউন্ড গাড়িবুর তখেতলে আগবাড়ি নিদিয়ে যে কেবল মূর্তিখিন যাবলে দিয়ে, ঠিক তেনেকে আমি ভাবো যে এই বল বমর সময়তো যাতে এই যে সাউন্ড সিস্টেম লো যাওয়া গাড়িবুর এটা ঠাইত রখাব লাগে তখেতলে, আর তার ফল তার আগর পর যেটা যে ধরনের ভালকে যাবলে সেই পরিবেশটা আনব লাগে বলে আমি এটা জেলা প্রশাসনক আমার ফলের আহ্বান জানাইছো। আর একটা কথা, আমি যেটা বাতরি সম্প্রচার করেছিল এসাম লোকে আমার সমালোচনা করেছে যে আমি হিন্দু ধর্মের বিরুদ্ধে আমি অপপ্রচার চলাইছো। আমি যে বাতরি সম্প্রচার করেছো একচুয়ালি আপনার পরিলক্ষিত হয়েছে না যে কিবা আমি হিন্দু ধর্মের বিরুদ্ধে আমি অপপ্রচার চলাইছো? মানে চাও, ধর্মক লৈ কিবা এটা আলোচনা করা মানে এইটা নুবুঝায় যে আমি হিন্দু ধর্মর এগেইনস্ট গেছো। আমিও হিন্দু ধর্ম, আমিও হিন্দু মানুষ, আমি ধর্ম আমি আমি পালন করবলে বিচার, কিন্তু আমি ধর্মটো আমি ভালকে পালন করব লাগে। গতি আমি যে ধর্মটি একচুয়ালি কি বুঝি নাপায়, বলবমটো কেন ধরনের হব লাগে সেটা বুঝি নাপায়, বা বলবমত যে একটা কাঁওয়া যাত্রা বলে একটা অংশ আছে বা একটা পার্ট আছে সেটা যদি বুঝি নাপায়, কেবল তখেতলে ভাবে যে মদ ভাং গাছ খাই নৃত্য করব লাগে অংশগ্রহণ করব লাগে, সেই সকলে ভাবে যে যে কোনোবা আলোচনা করলে সেইটাই হিন্দু ধর্মের এগেইনস্ট কোয়া হয়েছে বলে ভাবিছে। গতি মানে ভাবি যে এইটা একটা বন্তর কথা, এই নোহা নুপূজার কথা, যে ভাবিব নালাগে যে হিন্দু ধর্মের এগেইনস্ট আজি আমি বলবমর কথা পাতি আছো, এই কোনোবা ভাবিব নালাগে যে আমি বলবমর এগেইনস্ট আছো। আমি কবলে বিচাৰিছো যে এটা শুদ্ধভাবে হোক, ভালকে হোক, শৃঙ্খলাবদ্ধভাবে হোক, গতি আর নিজের যুক্ত ধর্ম আমি সেই ধর্মটি যাতে ভালদরে পরিচালিত হোক সেই কথাটোহে আমি আলোচনা করবলে যাও, যাতে হিন্দু ধর্মের বিরোধী কোনো কথাটো আহিব নোৱাৰে। ধন্যবাদ। আর আঞ্চলিক সভাপতি বিহে আপনার পর জানি বিচার কি কি কব আপনার প্রতি চক, এই বলবমর যে অপসংস্কৃতিক হয়েছে এই জেলা প্রশাসনে অতি সোনকালে বন্ধ করব লাগে, আর হিন্দু ধর্মের নীতি নিয়মখিন সুচারুরূপে পরিচালনা করার কারণে জেলা সমিতি জেলা প্রশাসনক আমি অনুরোধ জানাইছো। কি কব, আমি জাতীয় যুব ছাত্র পরিষদের ফল আমি ইমানে কব বিচার যে হিন্দু ধর্ম ধর্মীয় যে বলবম উৎসব, এই উৎসবটি মানে নিয়মীয়াকৈ পালন করব লাগে। মদ ভাং খাই ইয়াত যদি উদ্যম নৃত্য এনেকা করে আমি যুব ছাত্র পরিষদে কেউ মানি নল, আর প্রশাসনে এইবিলাক এতিয়া যোন দেওবারে বলবম আহি আছে এইবিলাকৰ নৃত্য আর ডিজে বজাই বন্ধ করব লাগে। হয় হয়, আপনার সাথে আহিম। কি কব বলবমলৈ আমি এইটাই কব বিচাৰিছো যুব ছাত্র পরিষদের ফালের যাতে এই বলবম হেৰি ভগবানের পূজা অর্চনার হেৰিত আড়ত লৈ পিনে যাতে উদ্যম নৃত্য হব নালাগে, পরিবেশ বিনষ্ট করব নালাগে, সুন্দরকে যাতে বলবম মানুহবিলাকে পানি আনি পানি ঢালি ভগবানক সুন্দরকে পূজা অর্চনা করব লাগে, এইটাই আমি আমার ফলের পর কবলে গেছো। ধন্যবাদ। আর এতে জাতীয়তাবাদী যুব ছাত্র পরিষদ কে নেতা ও সাফ কহনা হ্যাঁ কি যে বলবম কি যে নীতি নিয়ম হ্যাঁ উস নীতি নিয়ম কো পালন করতে হুয়ে জিস তরহ কি যে সাদগি হতি হ্যায় উসি কে অধীন যে পূজা পাঠ কিয়া জাতা হ্যায় কিয়া যায় না কি ইসকো অলগ রূপ দেনে কা প্রয়াস কিয়া যায়, আর জিস তরহ কা কর্মকাণ্ড চল রহা হ্যায় কাফি লোগো কো পরেশানি ঝেলনি পড় রহি হ্যায় আর এম্বুলেন্স সেবা তক বাধিত হুয়া হ্যায়। হমনে পহলে দৃশ্য দিখা চুকে হ্যায়, হম পহলে ভি দৃশ্য দিখা চুকে হ্যায়, আর ইস পুরে বিষয় কো লেকর আর ভি সংস্থায় যে হ্যায় উনকে পাস ভি যায়েঙ্গে, আর ইস विषय को लेकर उनका क्या कहना है हम उनसे जानने की कोशिश करेंगे। फिलहाल में लुंगा विद्या परिषद बने रहिए, आप देखते रहिए बेगी फर समाचार।